শুনিবি क्या है बाइक, क्या है नाम, क्या है बाइक का? ज़ेड एक्स टेनर पसंद है। सो हेलो, गुड मॉर्निंग लेडीज एंड जेंटलमैन, दिस इज टाइपो ब्लॉग्स एंड वेलकम बैक टू माय चैनल। आज एटा स्पेशल आलोही आइछो, आलोही गुनु मैना, आलोही गुनु मैना की खबर? আজি গুনু মইনা আহিছে, আজি গুনু মই আহিলে দুদিন হল থকা। আমি এটা আজি মই টাইম পোৱা নাছিলোঁ, আজি ইয়াক লৈ পেলাই অকণমান ওলাই যাওঁ ফুৰিবলৈ। আৰু মই আজি নতুন জেকেটো পিন্ধিছোঁ, ধৰ দেখা উইথ ফুল চেফটি, এইয়া ছাবস্ক্রাইবাৰ এজন আহি পালে আমাৰ। কি নাম ভাইটি? ওকে, ব্লগ চোৱা ন? ঠিক আছে, দিয়ক ব্লগ গৈ থাকোঁ, লগ পাই আছোঁ। চলো জি, অলপ নামেৰি ফালে লৈ যাওঁ গুনু মইনাক ফুৰাবলৈ। হৈছে, ঠিক আছে, চলো। এতিয়া ঠাণ্ডা দিন আহি গ'ল ন, ৰাইড কৰি মজা লাগে, টেনশ্যন নাই, আৰু এইটো জেকেটো আৰাম, চেফটি ইয়াত চব আছে লগোৱা, চ' নট এ নৰ্মেল হুডি। চ' বহুত দিন হ'ল বাইক চলোৱা নাই ভালকৈ, আজিহে অকণ দূৰলৈ যাম, এয়াহে টাইমেই নিমিলা হৈছে। এক্সিডেণ্ট হ'ল কিবা, ধীরে ধীরে চলা কিউকি থানা হ্যাঁ। পুলিশে পাহৰিলে চাগে মোক, বাইকে চলোৱা নাই ইমান দিন। অঁ, কালি নে পৰহি বেলেগ এটা ট্ৰেইনাৰ এখন লৈ পাৰ হৈ গৈছে এইফালেদি, মানুহে চবে আকৌ মই বুলি আহিছে, মোলৈ মেছেজ টেক্সট কৰিছে চবে, দাদা আহিছিলে নেকি? নাই দেই, আৰু ট্ৰেইনাৰ অলপ আছে, অৰুণাচলত আছে, তেওঁ অহা যোৱা কৰি থাকে এইফালে, ময়ো দেখিছোঁ সেইদিনা বাইকখন। চাওক না, এতিয়া অলপ দিনৰ পিছত ধাননি পথাৰ চব পকিব, ধান পকিব, কি ধুনীয়া লাগিব, হয়নে? মজা লাগে, আমাৰ অসমখনো বহুত ধুনীয়া কিন্তু। আৰু এতিয়া ৰাইড কৰিও মজা লাগে, মানে এতিয়া ঘাম চাম নোলায়, নহ'লে আগতে গোটেই ঘামি চামি একদম। অ' তেল ডালেগা জুনু মইনা, সেইদিনা লাষ্ট ব্লগটো চালে নাই বাৰু? বাইকখন আছিল CBR 1000RRR, আৰু খুব চালিয়া লাগিছে বাইকখন, আৰু কালাৰ স্কিমটো নহয় ইমান ধুনীয়া, ৰেড ব্লু, কি ধুনীয়া, কি ছেক্সি, চেচাংদাই আনিছে নতুনকৈ, আকৌ কোনোবাই কোনোবাই কমেণ্ট দিছে তাত সেইখন, মইতো দেখা নাই আজিলৈকে কাৰো ইয়াতে অসমত, জানো আছে যদিও নাজানো, কিন্তু দেখা নাই।
কোনবা এটা কমেন্ট দিছে আকো এখন বলে হেৰি কি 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 না জানো কি কলে নামটো এসবিএন ব্লক যে এক্সিডেন্ট কৰিছিল বলে আরে এখন টেনার আছিল ভাই এখন বেলেগ তো সঁচাই একদম আর বাইকখন পুরা পুরা কিলেস চাবি পকেটত রাখিলে হল আরামসে মজা বিরাট ধুনিয়া লাগিলে বাইকখন চলাই চোৱা নাই কিন্তু সজাং দাই কৈছে বোলে এখন হুন্ডাৰ টেনাৰ টেনাৰ নিচিনাই চলাবলৈ বালিপাৰা পাই গ'লোঁ আৰু ইয়াতে কোন কোন ছাবস্ক্ৰাইবাৰ আছা কমেণ্ট দি থাকা দেখোঁ বাট আজি জনাব নোৱাৰিলোঁ আজি মানে হঠাৎ প্লেন হৈ গ'ল এইফালে অহা আমাৰ তেজপুৰ যোৱাৰ কথা আছিলে আজি এইফালে অহা হৈ গ'ল তাৰপিছত নামেৰি ফালে যাওঁ এতিয়া এইটো ভিউ মজা লাগে ট্ৰেইন ফটো দুখনমান উঠিলোঁ চলো চলো দুই বাইকখন পুৰা চাৰ্ভিচিং কৰিবলৈ হৈ গ'ল মানে টোটেল বডিটো চাফা কৰিব লাগিব ঘেঘাই থাকে আজিকালি অলপ হেলমেট পেন্ট পাই গ'লোহি নামেৰি এতিয়াতো মানুহ নাই চাগে চানডে হ'লেহে পুৰা ফুল মানুহ কি ধুনীয়া হৈ আছে ন চা না এই দোকানবিলাক নাইকিয়া হৈ গ'ল যে হে আণ্টি দোকান আমাৰ নাই দোকান চোকান নাই এয়া নদী পাৰত ভাইটিসকলে কি খাইছে চাওক কি খাইছা ভাইটি কল্ড ড্ৰিংকছ নে কল্ড ড্ৰিংকছৰ ভিতৰত কিবা আছে নেকি তোমাৰ কিবা আছে নেকি আকৌ ভিতৰত হে চাওক চাওক এইটো গাহৰি মাংস আৰু এই গাহৰি মাংস এপিচ মই গুণুক মইনাক খুৱাই দিছোঁ খাই দিয়া আলহী কেনেকুৱা লাগিছে গুণু জেগাটো হে কি ধুনীয়া ন মনটো ভাল লাগি যায় ইয়াত আহিলে একদম তামাম তামাম কি হ'ল ইয়াতে এইটো এই দোকান হয় এখন হে ৱেল হেল্ল' গাইজ আজি আপোনালোকক শুনাই আছোঁ ৰেপ কৰি ভাল জেৰেক্স টেনৰ চাউণ্ড পুৰা ফুল চাউণ্ড জেৰেক্স টেনৰ হে কি কওঁ কম কম
উঠ ফটো উঠ। আরে গুনু মইনা বাইক এখন এখন কেটিএম 390 নেকি মইনা 200 লিটারেলি। মই কিন্তু বহুত সরু পা মই কিন্তু ভাল পাইছো কেটিএম, কেটিএম ভাল পাইছো কিন্তু বহুত ভাল লাগিছে চলাই চলাই। মই আগৰপৰাই ভাল পাওঁ কেটিএম, কেটিএম অন কৰা নাই আজিলৈকে, কিন্তু কেটিএমখনৰ প্ৰতি অলপ হেৰি আছে মানে দুৰ্বলতা আছে, কিন্তু মানে মানুহে বেয়া কৰি দিলে আজিকালি ন, মিছ ইউজ হৈ গ'ল, নো ডাউট মিছ ইউজ হৈ গ'ল, বহুত মিছ ইউজ হৈ গ'ল, চবেই লৈ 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 কিবা বনাই দিলে বাইকখন, কিন্তু বহুত ভাল বাইক হয়নে। তোমাৰ ৰিভিউ কি গুণ মানে ৰিভিউ দিব এতিয়া 200ৰ? হে নামটো মিছ ইউজ হ'ল, বাইকখনৰ ইঞ্জিনটো বহুত ভাল। ঐ এনে এনেকৈ ফটো উঠাইছনে হোৱাইটত? উঠা উঠা উঠা, ঐ চা মোৰ মোৰ তাতে বেছি ফটো ভাল আহিছে। পকা ধানৰ মাজে মাজে সৰু সৰু গালি, কিন্তু এইখন পকা ধানৰ মাজত নহয়, এতিয়া বৰ্তমান জংঘলৰ মাজত সৰু সৰু গালি, তাৰ মাজেৰে আমি গৈ আছোঁ। কি ধুনীয়া, চাওক মিছ কৰিম, এনেকুৱা ধুনীয়া ভাল লাগে জেগা। ওলালোঁ আমাৰ এইপৰা ইনলাইন ফ'ৰ, এদিন মানে ইনলাইন ফ'ৰটো ইমান স্মুথ ন, চ' বহুত মজা লাগে চলাই, বহুত স্মুথ। আমি যিবোৰ বাইক চলাই থাকোঁ এনেই তাতকৈ বহুত বেছি স্মুথ। অঁ আৰু বাকীটো আছেই আপ শ্বিফ্ট ডাউন শ্বিফ্ট। ফুল পেকেজ শুনিবি, পোৱালিবিলাকো বহুত ভাল পাই ন, কাহ হে ঘৰ কাহ হে পুরা পছন্দ হ্যাঁ কেসে মালুম পড়া ইসকে বারে মে
वो तो सुबह ही मैं निकल के आया से। मैंने देखा, देखा? हमने देखा। कैसा लगता है बाइक? कैसा लगता है? अच्छा लगता है। पूरा मजा She got a body like a goddess. She talks so sweet. It's like I can't believe I'm the one that she wanted. And if I'm really being honest, I know I could be everything she needs to let me get on it. So come here, baby, listen close. Call me baby, come on, let me go. Girl, you know that I'm all you need for my life. Please don't stay the night. Don't try to change my mind. Baby, please don't stay the night.